নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেললৈ। আমি কেতিয়াবা হতাশ অনুভৱ কৰোঁ, আমি কেতিয়াবা ইউটিউবত চাৰ্চ কৰোঁ বহুত মটিভেশ্যনেল ভিডিঅ'। যদি আপুনিও কৰিছে, তাত বহুকেইজন ছাকচেছফুল মানুহৰ বিষয়ে, যেনে খেলুৱৈ জগতৰ ৰণাল্ডোৱে হওক নাইবা ছাকচেছফুল ব্যৱসায়ীৰ বিষয়ে আপোনালোকে পাব। তেওঁলোকে কিদৰে বিফলতাৰ পিছতো সফলতা অৰ্জন কৰিছিল, কিমান কষ্টৰ পিছত। কিন্তু আজি মই ক'ব গৈ আছোঁ হয় মোৰ কেইজনমান বন্ধুৰ বিষয়ে। আজিৰ এই কম্পিটিশ্যনৰ এই পৃথিৱীখনত বহুতবাৰ হতাশ হৈ পৰোঁ, জীৱনত একোৱে নহ'ল, বহুতবাৰ চাকৰিৰ বাবে এপ্লাই কৰিলোঁ, পৰীক্ষা দিলোঁ, কিন্তু নাই। ৰাতি ৰাতি বহুতৰ টোপনি নাই, ফেচবুক, ইনষ্টাগ্ৰামত, হোৱাটছএপত অনলাইন দেখি বহুতে কয় ডট ডট ডট, ল'ৰা বা ছোৱালী ডাঙৰ হৈছে। কিন্তু হয়তো তেওঁলোকে নেজানে, বহুতে বহুত সপোন বুকুত বান্ধি ৰাখিছে, বহুতৰ বহুতবাৰ চেষ্টা কৰি সপোনবোৰ দিঠক কৰিব নোৱাৰাত সেই সপোনবোৰে বহুতৰ ৰাতিৰ টোপনি নাইকিয়া কৰিছে, শুব দিয়া নাই, ল'ৰা হওক বা ছোৱালী। আজিৰ এই ভিডিঅ'টো আৰম্ভ কৰাৰ আগত যোনকেইজন বন্ধুৰ ফটো থাম্বনেইলত আপোনালোকে দেখিছে, তেওঁলোক আজি এজন এজন আৰক্ষী। যদিহে আপুনিও হতাশাত ভুগি আছে যে জীৱনত বহুতবাৰ পৰীক্ষা দিলোঁ, চাকৰিৰ বাবে এপ্লাই কৰিলোঁ, কিন্তু একো নহ'ল, তেতিয়াহ'লে অলপ সময় পিছলৈ যাওঁ বোলক। ইহঁতকেইটা আজি নিজৰ নিজৰ ভৰিত থিয় হৈছে, কিন্তু এই যে যাত্ৰা, ইহঁতৰ বাবে ইমান সহজ নাছিল। হয়তো ইহঁতৰ দৰে আৰু বহুতকেইজন ল'ৰা হওক বা ছোৱালী বহুতবাৰ বিফল হ'ল, তাৰপিছত আজি সফলতাৰ মুখ দেখিছে। বিফলতাৰ পিছত সপোন দিঠক কৰাৰ স্বাৰ্থত জাৰৰ পোৱা যেতিয়া ঠাণ্ডাত উঠিব এলাহ কৰোঁ আমি, সেই ঠাণ্ডাত ইহঁত ফিল্ডত ইহঁতৰ ভৰিৰ পৰশত সাৰ পাই উঠে নিয়ৰৰ টোপালেৰে তিতি থকা ঘাঁহনি। গতিকে কম্পিটিশ্যনৰ এই দুনিয়াখনত নিজক পাহৰি নাযাব, হতাশা হ'ব পাৰে, কিন্তু আজি যদি এই শব্দটোত আপুনি ৰৈ পৰে, হয়তো ৰৈ যাব জীৱনটোৰ, মোৰ নাইবা আপোনাৰ।